মই যে আপোনালোকক জনাম যে আপোনালোকে কেনেকৈ নিজৰ মোবাইলত ফটো সিগনেচাৰ আৰু ডকুমেন্টসমূহৰ সাইজটো আপুনি কমাব পাৰিব। আপুনি যদি অনলাইন এপ্লাই কৰিবলৈ বিচাৰে তো আপোনালোকে অনলাইন এপ্লাই কৰিবলৈ বিচাৰোতে কি হয় আপোনালোকৰ ডকুমেন্টস ফটো সাইজ সিগনেচাৰসমূহৰ সাইজটো কমাব দিয়ে, অৰ্থাৎ আপোনালোকৰ সাইজটো ধৰি দিয়ে যে ইমানখিনি কৰিব লাগিব। তো আপুনি সেই সাইজটো মতে আপুনি কেনেকৈ বনাব পাৰিব সেই বিষয়ে জনাম। তো এইখন হৈছে জব এপ্লিকেশন। এই এপ্লিকেশনখনত ফটোগ্ৰাফনৰ সাইজটো কৰিব দিছে 35 KB আৰু সিগনেচাৰটো কৰিব দিছে 30 KB। তো আপোনালোকে এই কেবিসমূহ কেনেদৰে বনাব পাৰিব সেই বিষয়ে কম। তো আপোনালোকে ভিডিওটো শেষলৈ চাই থাকিব। তো আপুনি কি কৰিব, পোনপ্ৰথমে আপুনি প্লে ষ্ট'ৰলৈ গৈ এটা এপ্লিকেশন ইনষ্টল কৰিব লাগিব। সেই এপ্লিকেশনটোৰ নাম হৈছে QReduce Lite। এই এপ্লিকেশনটো আপুনি প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ পিছত আপুনি ওপেন কৰিব। ওপেন কৰাৰ পিছত আপুনি এনেধৰণৰ শো কৰিব এটা QReduce Lite আৰু ইয়াতে চয়েছ ফটো আহিছে। তো চয়েছ ফটোত আপুনি ক্লিক কৰিব। ক্লিক কৰি আপুনি আপোনাৰ যিখন ফটো আপুনি সাইজটো কমাব বিচাৰে সেই ফটোখন আপুনি গ্যালাৰীত আপুনি বিচাৰি ল'ব। তো মই ইয়াতে মোৰ ফটোখন বিচাৰিছো। তো আপোনালোকে ফটোখন বিচাৰি ল'ব। তো ইয়াতে মোৰ ফটোখন এনেধৰণে বিচাৰি ইয়াতে ক্লিক কৰিলো ফটো বা ডকুমেন্টছখন। তো আপোনালোকে ইয়াতে ক্লিক কৰি ফটোখন এনেধৰণে শো কৰিব। তো এটা ফটোখনৰ যেটো অৰিজিনেল সাইজ সেই অৰিজিনেল সাইজটো এটা দিয়া আছে 19.81 KB। তো ইয়াৰ পৰা মই ফটোখন কম কৰিম। তো ইয়াতে আপোনাৰ সাইজটো হয়তো 1 MB 2 MB এনেধৰণে থাকিব পাৰে, তথাপিও আপুনি KB লৈ ৰূপান্তৰ কৰিব পাৰিব। তো মই ইয়াতে সাইজটো কমাই আপোনালোকক দেখুৱাই আছো। তো ইয়াতে মোৰ যেটো 19 আছে 19.81 KB অৰিজিনেল, তো মই ইয়াতে 10 KB কৰিম। তো ইয়াতে আপুনি যিমান KB কৰিব বিচাৰে হেমান আপুনি টাইপ কৰিব। তো মই ইয়াতে 10 টাইপ কৰিলো। মই 10 কৰিম কাৰণে তো ইয়াতে আপুনি 10 টাইপ কৰি ডান কৰি দিব। যিমান টাইপ কৰি আপুনি ডান কৰাৰ পিছত আপুনি কি কৰিব লাগিব, আপুনি স্টাৰ্ট অপচনত ক্লিক কৰিব। স্টাৰ্ট অপচনত ক্লিক কৰিলে আপোনাৰ ফটোখন অটোমেটিক সাইজটো কমে আহিব। তো অকমান সময় ওয়েট কৰিব, ফটোখন মেইনটেইন হৈ আছে। তো আপোনালোকে অকমান সময় ওয়েট কৰিব। তো আপোনালোকে ইয়াতে ফটোখন শো কৰিব। তো অকমান সময় ওয়েট কৰিব। তো আপোনালোকৰ আগত এনেদৰে ফটোখন শো কৰিছে। ইয়াতে অৰিজিনেল সাইজ আছিল 19.81 KB আৰু ফটোখন বৰ্তমান সাইজ হ'ল 9.83 KB, অৰ্থাৎ মই 10 KB কৰিছিলো কিন্তু 9.83 KB হৈ আহিল। তো এনেদৰে আপুনি সাইজটো কমাব পাৰিব। এটা আপোনাৰ MB থাকিলে আপুনি কৰিব পাৰিব, KB লৈ কমাব পাৰিব। আৰু ইয়াতে আপোনালোকৰ অপচন আছে KB বা MB এনেধৰণৰ অপচন আছে। তো আপোনালোকে MB ক্লিক কৰি আপোনাৰ ফটোখন যদি 10 MB হৈ আছে তেনেহলে আপুনি 1 MB 2 MB এনেধৰণে আপুনি কমাব পাৰিব। এনেদৰে আপুনি আপোনাৰ ফটো বা ডকুমেন্টসমূহ আপুনি কমাব পাৰিব। তো মই এই ফটোখন মই এপ্লিকেশন ফৰ্মখন আপলোড কৰি আপোনালোকক দেখুৱাইছো। তো আপোনালোকে ফটোত ক্লিক কৰিব। হেতে ক্লিক কৰাৰ পিছত আপুনি কি কৰিব লাগিব, আপোনাৰ ফটোখন আপুনি গ্যালাৰীত বিচাৰিব লাগিব। তো আপুনি ইয়াতে ফাইল চুজত ক্লিক কৰিব। ফাইল চুজত ক্লিক কৰাৰ পিছত আপুনি কি কৰিব পাৰিব, আপোনাৰ গ্যালাৰীত QReduce Lite এপ্লিকেশন ফাইল এটা পাব। সেই ফাইলটো আপুনি ক্লিক কৰি ফটোখন আপুনি বিচাৰি ল'ব। তাৰ পিছত আপুনি ক্লিক কৰিলে আপোনাৰ ফটোখন আপলোড হ'ব। তো মই ইয়াতে ৰিকেন্টেড পাইছো। সেই মই ৰিকেন্টেড ক্লিক কৰি আপোনালোকক ফটোখন আপলোড কৰি দেখুৱাইছো। এনেদৰে ফটোখন এটা আপলোড হৈ আহিছে। তো আপোনালোকে এটা দেখিছে যে ফটোখন আপলোড হৈ আহিছে। ঠিক তেনেদৰে আপুনি সিগনেচাৰসমূহ আপলোড কৰিব পাৰিব। এটা সাইজটো কমাই পিনে আপুনি QReduce Lite ফাইলটো লৈ গৈ তো এনেদৰে আপোনাৰ ডকুমেন্টস ফটো সিগনেচাৰসকল আপুনি আপলোড কৰিব পাৰিব সাইজটো কমাই পিনে। তো আপুনি যদি এই ফটোখনৰ দ্বাৰা আপোনাৰ ফটোখনো যদি বনাব বিচাৰে, অৰ্থাৎ আপুনি যদি ডাইৰেক্ট মোবাইলতে ফটোখন উঠি পিনে আপুনি যদি বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব বিচাৰে তেনেহ'লে আপুনি মোৰ নেক্সট ভিডিওটো পাব। আপুনি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব। তো যেতিয়া এই বিষয়ত ভিডিও আহে আপুনি চাব পাৰিব। তো আপোনালোকৰ বাবে এইখিনি আগবঢ়ালো। তো আপোনালোকে যদি এই ভিডিওটো দ্বাৰা সহায় হৈছে তেনেহ'লে ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি থব নাপাহৰিব। ধন্যবাদ।